নগৰীত ৰাইজৰ ৰহত ডকাইত বেলতলাৰ সঞ্জীৱনী ফুয়েল পাম্পত সংঘটিত হয় এই ঘটনা ডিপুটৰ কাউন্টাৰত থকা টকাৰ বেগ কাঢ়িবলৈ চেষ্টা কৰিছিল দুৰ্বৃত্তই এখন পালচাৰ বাইকত আহিছিল দুৰ্বৃত্ত ধৃত ডকাইতৰ ঘৰ বিহাৰত বুলি জানিব পৰা হৈছে ৰাইজ আৰু ডিপুটৰ কৰ্মচাৰীয়ে কৰায়ত্ব কৰে এই যুৱকজনক ঘটনাৰ সময়ত টকাৰ বেগত আছিল প্ৰায় 13 লাখ টকা আৰু সিসি কেমেৰাত বন্দী হয় সমগ্ৰ দৃশ্য এজন বিহাৰৰ যুৱক এই যুৱকজনে খাপ পিটি ৰৈছিল এটা টকাৰ বেগ কাঢ়িবলৈ পালচাৰ বাইকত আহিছিল যুৱকজন আৰু কাউন্টাৰৰ পৰা টকাৰ বেগ কাঢ়িবলৈ উদ্যত হোৱাৰ সময়তে ডিপুটৰ কৰ্মচাৰী আৰু ৰাইজৰ ৰোষত পৰে এই বিহাৰৰ যুৱকজন সিসি কেমেৰাত বন্দী হয় সমগ্ৰ দৃশ্য এখন পালচাৰ বাইকত আহিছিল এই দুৰ্বৃত্তটো ধৃত ডকাইতৰ ঘৰ বিহাৰত ৰাইজ আৰু ডিপুটৰ কৰ্মচাৰীয়ে কৰায়ত্ব কৰে এই দুৰ্ধৰ্ষ ডকাইতক ঘটনাৰ সময়ত টকাৰ বেগটোত আছিল প্ৰায় 13 লাখ টকা तेरह लाख मान हो डेली हमारे सेल है रात्रि कलेक्शन है टेन लाख से ऊपर से पैसा 10 लाख से ऊपर कई जन या मानु আছে দুজন আছে দুজন কি হইছে ফলসার বাইক কইলে না এটা ধরছু এটা পলেছে ডেনসিটি জারটু ভাঙি ব্যাগ আছিল ঘরর পরা টাকা রাতির পয়সা ঘরর পরা ব্যাংকো দিবার কারণে আনিছো এটো ব্যাগ টু খাই দৌড় মারিছে কিমান টাকা আছে এটো তো এতিয়া ক্যালকুলেশন মই দেখা নাই ঘরর পরা আইছে তো পয়সা টু सोनू कुमार यादव कहाँ से आया था कटिहार कितना लोग आए थे इधर दो क्या करने आए थे इधर चोरी करने आया था चोरी करने कहाँ आसाम कितना लोग आए थे दो लोग और उसका नाम क्या है राजू यादव वो कहाँ गया बिहार भाग गया दुमदुमात पथ दुर्घटना